ইমান সোনকালে আহিলা যে আজি। প্ৰয়াগ, তুমি ঘৰ কেতিয়া আহি পালা? কিয়, মই অহাৰ বাবে প্ৰব্লেম হ'ল নেকি? প্ৰয়াগ, প্ৰয়াগ, মই কিয় দেৰিকৈ আহিছোঁ? মোৰ বাহিৰত কিবা কাম আছিল নেকি? এইবোৰ প্ৰশ্নৰ উত্তৰ মই তোমাক কিয় দিব লাগে? চৰি ছাৰ, মই আপোনাৰ পৰা উত্তৰ বিচৰা নাই। আপোনাক আচলতে টায়াৰ্ড যেন দেখিছোঁ, সেইবাবেই সুধিছোঁ। নাই, মই টায়াৰ্ড হোৱা নাই। আৰু মই কিয় দুৰ্বল হ'ম? মই ভাগৰুৱা হ'লে আশ্ৰমখন কোনে চাব? হেল্ল', মই ভাস্বতীৰ হাজবেণ্ডে ক'লোঁ। হেল্ল', ভাস্বতী নাই নেকি? তাই শুই আছে, তাইৰ মূৰটো অকণমান ঘূৰালে। আকৌ হ'ল নেকি? আকৌ হ'ল মানে, আগতে হৈছিলে নেকি? আজি অফিচ টাইমত তাই মূৰ ঘূৰাই পৰি যাব লৈছিলে। ডক্টৰক দেখাইছিলোঁ, প্ৰেছক্ৰিপশ্যন তাই বেগতে আছে। ৰ'বচোন, মই কাগজখিনি চাই লওঁ। স্বাতী, সোনকালে সোনকালে এইখিনি খাই দিয়া। প্ৰয়াগ, মোৰ একো নাই হোৱা, কিয় ইমান বুৰানি আছা? একদম প্ৰশ্ন নকৰিবা, উইদাউট এনি কুৱেশ্যন যি কম তাকে কৰি যাবা। এতিয়া খোৱা। তুমি কি একেদিনাই মোৰ ল' প্ৰেছাৰ ঠিক কৰি দিম বুলি ভাবি আছা নেকি? তোমাৰ বেমাৰ হ'লে মই চাই থাকিব নোৱাৰো নহয় স্বাতী। লোৱা, এইখিনি খাই দিয়াচোন। তুমি যদি এনেকৈ অফিচৰ পৰা ছুটি লৈ সদায় মোৰ কেয়াৰ লোৱা, মই সদায় মোৰ বেমাৰ হৈ থকাটোৱেই বিচাৰিম। তুমি আগতে ভাল হোৱাচোন, মই সদায় এনেকে তোমাৰ কেয়াৰ লৈ থাকিম। সঁচাকৈ কৈছা নে? সঁচাই কৈছো, খাই লোৱা এতিয়া। ফ্ৰুটছখিনিও খাবা কিন্তু। প্ৰয়াগ, এই প্ৰয়াগটোকে মই সদায় বিচাৰি আছিলোঁ। আশ্ৰয় নিকেতনখনত মই কিয় আহিলো বাৰু? কিহৰ কাৰণে মই চাকৰি এৰি সকলো বাদ দি ইয়ালৈ গুচি আহিলো? মোৰ আকৰ্ষণটো কি? মেজৰ ছাৰ, কাৰ আকৰ্ষণত মই এই ল' প্ৰফাইলৰ জীৱনটো বাছি ললো? মই বাৰু সঠিক পথে বাছি লৈছো নে? বাইদেউ, দাদাই আপোনাক মাতিছে। ছাৰে মাতিছে? ক'ত আছে ছাৰ? অফিচ ৰুমতে আছে, আহক। অঁ, ঠিক আছে। অঁ, দাদা ইয়ালৈকে আহি আছে দেখোন। আপোনালোকে ইয়াতে কথা পাতক। ছাৰ মোক মাতিছিলে। অঁ, মাতিছিল। পিছে সন্ধিয়া হ'বৰ হ'ল নহয়, সেইকাৰণে ভাবিলোঁ কথাখিনি তোমাক ইয়াতে কৈ যাওঁ। কি কথা ছাৰ? তোমাৰ ছোৱালীজনীৰ কথা। স্বাতী, স্বাতী, আহা আকৌ। প্ৰয়াগ, মোৰ আকৌ ডক্টৰৰ ওচৰলৈ যাব একেবাৰে মন যোৱা নাই। ভাল হৈছো তো। ভাল হ'লেও আকৌ এবাৰ ডক্টৰক দেখুৱাব লাগিব। বলা, তুমি কিয় ইমান জোৰ কৰি আছা বাৰু? তোমাৰ অসুখটো সোনকালে ভাল কৰিবৰ কাৰণেইতো মই ইমান জোৰ কৰি আছো। ভাল হৈছে ও, তাকেই চেক আপ এটা কৰি কনফাৰ্ম কৰি আহোঁ।
তোমাৰ পৰা আৰু মই নোৱাৰিছোঁ দেই। আচ্ছা বাৰু কোৱাচোন, তোমাৰ এই অসুখটোৰ পৰা সম্পূৰ্ণৰূপে ভাল পাবলৈ মন আছেনে নাই? চাকৰিত আকৌ জইন কৰিবলৈ মন আছেনে নাই? তেন্তে বোলা দেৰি নকৰিব। আহা আকৌ। চন্দনৰ আত্মাই বহুত শান্তি পাব, কাৰণ মই তাইক ইয়াত চন্দনে বিচৰা ধৰণে ডাঙৰ কৰিব পাৰিম। আনিব পাৰিমনে ছাৰ? তাইৰ ককাক আইতাকে কি কৰে? তাইক ইয়াত ৰাখিবৰ বাবে তেওঁলোকে এগ্ৰী হ'বনে? তাইৰ লগততো ককাক আইতাকৰ কোনো কানেকশ্যনে নাই। কানেকশ্যন আছে, তেওঁলোক জীয়াই আছে যেতিয়া তাইৰ লগত কানেকশ্যন এটাতো থাকিব, কাৰণ তেওঁলোক তাইৰ বাপেকৰ ঘৰৰ মানুহ। তেওঁলোকে মোক গ্ৰহণ নকৰিলে ছাৰ, আৰু কিন্নৰীকতো দেখিয়ে পোৱা নাই। তেনেস্থলত তাইৰ বাপেকৰ নামটোৰ লগত তেওঁলোকৰ নামটোও সাঙুৰ খাই আছে। বিশেষ একো কোৱা নাই, এটা সাধাৰণ মূৰ ঘূৰণি হৈ যায় দিয়াচোন কেতিয়াবা মানুহৰ। একো যে নাই সেইটোৱে কনফাৰ্ম হলো ন? অসম্ভৱ ছাৰ, মই তালৈ যাব নোৱাৰো, তেওঁলোকে মোক অৱজ্ঞা কৰিব। তেনেহলে তোমাৰ ছোৱালী য'তে আছে ত'তে থাকিব। তাইৰ লগততো ককাক আইতাকৰ কোনো কানেকশ্যনে নাই। কানেকশ্যন আছে, তেওঁলোক জীয়াই আছে যেতিয়া তাইৰ লগত কানেকশ্যন এটাতো থাকিব, কাৰণ তেওঁলোক তাইৰ বাপেকৰ ঘৰৰ মানুহ। তেওঁলোকে মোক গ্ৰহণ নকৰিলে ছাৰ, আৰু কিন্নৰীকতো দেখিয়ে পোৱা নাই। তেনেস্থলত তাইৰ বাপেকৰ নামটোৰ লগত তেওঁলোকৰ নামটোও সাঙুৰ খাই আছে। লিগেচি মেইনটেইন কৰিবৰ বাবে তেওঁলোকৰ সন্মতি লাগিব। তেওঁলোকৰ সন্মতি মই কেনেকৈ আনিম ছাৰ? তেওঁলোকৰ ওচৰলৈ যাওক, সুধি আহা দুই এবাৰ, নাইবা মোক ফোনত কথা পতাই দিলেও হ'ব। অসম্ভৱ ছাৰ, মই তালৈ যাব নোৱাৰো, তেওঁলোকে মোক অৱজ্ঞা কৰিব। তেনেহলে তোমাৰ ছোৱালী য'তে আছে ত'তে থাকিব, ইয়ালৈ আনিব নোৱাৰো, কাৰণ মই ইয়াত ৰখা ল'ৰা ছোৱালী কোনো নাথাকিলে মই যথেষ্ট ফৰ্মেলিটিজ মেইনটেইন কৰিহে ইয়াত ৰাখিবলৈ চেষ্টা কৰিম। গতিকে মোৰ উপায় নাই, মোক বেয়া নাপাব, ছৰি। থাৰ্ড ডক্টৰজনেও ক'লে যে মোৰ একো নাই হোৱা, এতিয়াতো তোমাৰ বিশ্বাস হ'ল? তোমাৰ যদি একো হোৱাই নাই তেনেহ'লে এদিনত দুবাৰকৈ কিয় মূৰ ঘূৰাই? তুমি একেটা কথাতেই লাগি থাকা, ডক্টৰে কৈছে দেখোন কেতিয়াবা গেছ হ'লেও মানুহ কেতিয়াবা ফেইণ্ট হয়। হ'ব পাৰে, তোমাৰ চাগে গেছটো আগৰ পৰা হৈয়ে আছিলে, খালী পেটত কফি কাপ খাই দিয়াৰ কাৰণে তোমাৰ গেছটো একেবাৰে উফন দি আহিল। মেবি, গতিকে আজিৰ পৰা কফি বন্ধ। চিন্ময়,
হাই, কোৰ পৰা আহিলা? ভালে, ভাল ভাল। স্বাতিক ডক্টৰ এজনক দেখুৱাই আহিলো। চোৱাচোন, প্ৰয়াগে মোক ডক্টৰক দেখুৱাই দেখুৱাই অৱস্থা নাইকিয়া কৰি দিছে। বেমাৰ হ'লেতো ডক্টৰক দেখাবই লাগিব। পিছে ডক্টৰে কি ক'লে? চব ডাক্তৰৰ সেই একেটাই কথা, বিশেষ একো কোৱা নাই, এটা সাধাৰণ মূৰ ঘূৰণি হৈ যায় দিয়াচোন কেতিয়াবা মানুহৰ। একো যে নাই সেইটোৱে কনফাৰ্ম হ'লো ন? সেই কথাটোকে এজন ডক্টৰে কওঁতেই কনফাৰ্ম হ'ব লাগিছিলে। হ'ব দিয়া, দেখাই আহিলা ভালেই হ'ল, সোনকালে অফিচ জইন কৰিব পাৰিবা। স্বাতী নহোৱাৰ বাবে অফিচত চাগে মন বহা নাই তোমালোকৰ ন? অবভিয়াছলি নবহিব পাৰে, সদায় আহি থকা কলিগ এজন নাহিলে মিছ কৰা যায় দিয়াচোন। আমাৰো হয় তেনেকুৱা, প্ৰত্যেকটো অফিচৰ এমপ্লয়ীৰে তেনেকুৱা হয় চাগে। মিছটো কৰা যায় দিয়কচোন, এনেও ভাস্বতীৰ চবৰ লগতে ফ্ৰেণ্ডলি ৰিলেশ্যন এটাও আছে। তুমি ক'ত আহিছিলা ইফালে? কাইলৈ ভাইটিৰ বাৰ্থডে, কেক এটা অৰ্ডাৰ দিব আহিছে। চিন্ময়, আপডেটত আহিবাচোন আমাৰ ঘৰলৈকে, কথা পাতিম, ভাল লাগিব ন স্বাতী? চিন্ময় আহিবা। দাদাই মাতিছে যেতিয়া শ্বিয়ৰ যাম, এখেতৰ কথাটো না কৰিব নোৱাৰোঁ। মষ্ট ৱেলকাম, স্বাতীক ফোন কৰি এদিন আহি যাবা, ভাল কবিতা লিখে স্বাতী, স্বাতীৰ কবিতা শুনিব পাৰিবা ন স্বাতী? ঠিক আছে, আহোঁ দিয়ক, বাই। মই এবাৰ যাবই লাগিব, কিন্নৰীক ভাল ছোৱালী বনোৱাৰ স্বাৰ্থত মই সকলো কৰিব পাৰিম। চন্দনৰ কাৰণে অপমান অভদ্ৰামী আকৌ এবাৰ সহ্য কৰিম। তুমি বলিয়া হলে মোক পাহৰি যাবা নেকি বাৰু? অঁ যামতো, তোমাক খেদি খেদি কামুৰিব যাম, তেতিয়া গম পাবা। তুমিও বলিয়া হ'ব নালাগে আৰু ময়ো তোমাৰ পৰা পলাই নাথাকো, দুদিনমান অলপ ৰেষ্টত থাকা। মোৰ ঘৰত অকলে থাকি আমনি লাগে অ'। মই অফিচৰ পৰা সোনকালে আহি যাম নহয়, তাৰপিছত কেৱল তোমাকেই ৰখি থাকিম। তুমি কাক ভিতৰলৈ মাতি আনিছা? এইবিলাক মানুহক আমাৰ ঘৰত সোমাব দিছা কিয়? তুমি নাজানা এওঁ কেনেধৰণৰ ছোৱালী? মই চন্দনৰ পত্নী, মোৰ ল'ৰাই কাকো বিয়া পতা নাই। কিন্তু আমি একেলগে আছিলোঁ, আমি দুয়ো সংসাৰ পাতিছিলোঁ, আৰু তাৰ সাক্ষী মোৰ এই গৰ্ভত থকা সন্তানটি। একেলগে থকাটোকে সংসাৰ পতা বুলি নকয়, সংসাৰ পাতিবলৈ হলে সামাজিক স্বীকৃতি থাকিব লাগিব, নাইতো আইনৰ দ্বাৰা ৰেজিষ্টাৰ্ড হ'ব লাগিব। তোমাৰতো সেইবিলাক একোৱেই নাই। মেজৰে মোক বৰ ডাঙৰ সংকটত পেলালে, চন্দনৰ মাক দেউতাকৰ ওচৰলৈ মই যাম কেনেকৈ? তেওঁলোকেতো মোক একচেপ্ট নকৰে। কিন্নৰীক ভাল ছোৱালী বনোৱাৰ স্বাৰ্থত মই সকলো কৰিব পাৰিম। চন্দনৰ কাৰণে অপমান অভদ্ৰামী আকৌ এবাৰ সহ্য কৰিম, এইবাৰ মই কিন্নৰীৰ বাবে সহ্য কৰিম। কিন্নৰীৰ বাবে মই এবাৰ আকৌ সেইখন ঘৰত ঘূৰি দিম। প্ৰয়াগ, মোক যদি একো কাম কৰিব নিদিয়াকৈ ৰাখা মই কিন্তু এনেকৈ বলিয়া হৈ যাম। কোৱাচোন বাৰু বলিয়া, তোমাৰ বলিয়াখিনিকে চাওঁ। মই যদি সঁচাকৈ বলিয়া হওঁ তোমাৰ যে কি অৱস্থা হ'ব, সাধাৰণ মূৰ ঘূৰণিটোতে তুমি ইমান ছিৰিয়াছ হৈছা,
তুমি বলিয়া হলে মোক পাহৰি যাবা নেকি বাৰু? অঁ যাম তো, তোমাক খেদি খেদি কামুৰিব যাম, তেতিয়া গম পাবা। তুমিও বলিয়া হ'ব নালাগে আৰু ময়ো তোমাৰ পৰা পলাই নাথাকো, দুদিনমান অলপ ৰেষ্টত থাকা। মোৰ ঘৰত অকলে থাকি আমনি লাগে অ'। মই অফিচৰ পৰা সোনকালে আহি যাম নহয়, তাৰপিছত কেৱল তোমাকেই ৰখি থাকিম। প্ৰয়াগ, তুমি চিন্ময়ক আমাৰ ঘৰলৈ কিয় মাতি পঠিয়ালা? এনেই আমি তিনিওজনে আড্ডা মাৰিম, তুমি কবিতা গাবা, মই গান গাম, ভাল লাগিব। আগতে যে আফতাব নলিনীহঁতৰ লগত কবিতা গানৰ মজলিছ হয়, কিমান যে ভাল লাগিছিল ন! কিমান দিন যে সেই ভাল লগাবোৰ হেৰুৱাই আছো। কামৰ ব্যস্ততা সেইবোৰৰ পৰা আমাক দূৰত ৰাখিছে, উপায় নাই, নিজৰ কেৰিয়াৰৰ কথাটো ভাবিবই লাগিব। প্লিজ প্ৰয়াগ, এই কেইদিনমানটো তুমি আগৰ দৰে থাকা, এই কেৰিয়াৰ, চাকৰি, অফিচ এইবোৰ মোৰ আগত কৈ নাথাকিবা প্লিজ। সেইদিনা যে তুমি চেঞ্চলেছ হৈ গৈছিলা, এনেকুৱা লাগিছিল মই তোমাক হেৰুৱাই পেলাম নেকি, বুকুখন খন্তেকৰ বাবে খালী খালী লাগি গৈছিল। তুমি মোৰ পৰা আঁতৰি বেছিকৈ কামত ব্যস্ত হৈ থাকিলে মোৰো ঠিক এই ভয়টোৱেই লাগে, তুমি আঁতৰি যাবা নেকি? আমি দুয়োটা দুয়োটাৰে কাষত থকাটো দৰকাৰ ন স্বাতী? ঠিক প্ৰথম লগ পোৱাৰ দৰে।